অভিনেত্রী রবীনা টেন্ডেনের মুখত সুধা কণ্ঠর গুণ গরিমা। দমন ছবির বাবে অসমত কটুয়া এটা মাহ আজিও স্মরণীয় অভিনেত্রীগৰাকীর মনত। इतना बड़ा ऑनर मेरे लिए, ये और भी बहुत ही इमोशनल मोमेंट है क्योंकि मुझे दमन के दिन याद आ गए जब भूपेन दा के साथ हम लोग ने एक पूरा महीना आसाम में स्पेंड किया था, टी गार्डन्स में स्पेंड किए थे, शूटिंग की थी। অসমৰ চাহবাগানৰ মুহত পৰা অভিনেত্রী রবীনা টেন্ডেনৰ মনত সজীৱ হৈ উঠিল একালৰ স্মৃতি। বেলতলা ভাগী উৎসৱ অৱৰ্ড যো ভূপেন দা কে নাম সে মুজে মিলা হে, মেৰে লিয়ে বহুত হি বড়া অনৰ হে অৰ মে সমজতি হু কি হৰ আৰ্টিষ্ট কে লিয়ে এক এনকৰেজমেণ্ট হে। মুম্বাইৰ বান্দ্ৰাৰ নীলয় এপাৰ্টমেণ্টত থকা অভিনেত্রী গৰাকীৰ আবাহত উপস্থিত হৈ বেলতলা বহাগী উৎসৱ সমিতিয়ে প্ৰদান কৰিলে ডক্টৰ ভূপেন হাজৰিকা বটা গামুছা, সুধা কণ্ঠৰ আবক্ষ্য মূৰ্তি, স্মাৰক, সম্বৰ্ধনা পত্ৰ, আলোৱান, গড়ৰ মূৰ্তি, শৰাই, জাপি, নগদ ধনেৰে ডক্টৰ ভূপেন হাজৰিকা বঁটা প্ৰদান কৰে। বেলতলা বহাগী উৎসৱ সমিতিৰ পদক্ষেপক প্ৰশংসা কৰি অভিনেত্রী রবীনা টেণ্ডনে সুধা কণ্ঠৰ স্মৃতি ৰোমন্থন কৰিলে। পাপা কি ফিল্মো মে ভি উন্হোনে এক দো ফিল্মো মে মিউজিক দিয়া থা, এক ফিল্ম মে গায়া ভি থা জবাব কর কি ফিল্ম থি, তো মুঝে ইয়াদ হ্যায় কি জব पहली बार मैं भूपेन दा से मिली तो पापा भी थे साथ में और दोनों साथ में हम लोग बैठ के चाय पी रहे थे और दो पापा आसाम नहीं आए लेकिन जो एक पुरानी यारी दोस्ती है वो उन दोनों में बहुत प्यार से झलकती थी। বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থাকে বেলতলা বহাগী উৎসৱ সমিতিৰ সাধাৰণ সম্পাদক সঞ্জয় গোস্বামী, সাংস্কৃতিক সম্পাদক জয়ন্ত গগৈ, পৃষ্ঠপোষকদ্বয় ৰাতুল বৰুৱা আৰু ৰাজেশ কেম্প্ৰাই। 2012 চনৰ পৰা প্ৰদান কৰি অহা এই বঁটাৰ বাবে 2023 বৰ্ষৰ বাবে অভিনেত্রী রবীনা টেণ্ডনক নিৰ্বাচিত কৰিছিল বেলতলা বহাগী উৎসৱ সমিতিয়ে। কিন্তু কোভিডত আক্ৰান্ত হোৱাৰ বাবে বিহুৰ অনুষ্ঠানত উপস্থিত হ'ব নোৱাৰাৰ বাবে মুম্বাইলৈ গৈ অভিনেত্রীগৰাকীক এই সন্মান প্ৰদান কৰে বেলতলা বহাগী উৎসৱ সমিতিৰ বিষয় ববিয়াই। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।